छात्री जो क्लास मैं तुम लोग प्रेजेंट परफेक्ट टेन्सर विषय कैसी और आज तुम लोग मैं प्रेजेंट परफेक्ट कन्टिन्यूस टेन्सर गठन सम्पर्क कम और व्यवहार सम्पर्क कम इतना चुना प्रेजेंट परफेक्ट कन्टिन्यूस टेन्सर वाक्य हम लगिले प्रथम लगे सब्जेक्ट सब्जेक्टर पीछे हेस तार पास बीन तार पास मेन भार्ब मेन भार्ब आई एन जी तार पास ऑब्जेक्ट एटु हल प्रेजेंट परफेक्ट कन्टिन्यूस टेन्सर वाक्य गठन हुआ मूल फर्मुला एटा वाक्य लैसो आई इट ट्राइज ए वाक्यटुक आमी की टेन्सर लैके निम प्रेजेंट परफेक्ट कन्टिन्यूस टेन्सर लैके निम ते आई इट ट्राइज प्रेजेंट परफेक्ट कन्टिन्यूस करिले की परिवर्तन होय तुमालके चाइ लवा सब्जेक्ट मते की आहिल प्रथम पार्स फर्स्ट पर्सन आई आहिल सब्जेक्ट आई थाकिले की हबो आई लगत की हबो हेव बा हेजर कुनतु हबो हेव आई हेव तार पासत की आइबो बीन आहिबो तार पासत मेन भार्ब आमार कोन धरी दिया आसे इट उदाहरण हिसाब लैसो ओदिके इटर लगत की जगब ईटिं आरो ऑब्जेक्ट की दिया आसे राइट ओदिके प्रेजेंट परफेक्ट कन्टिन्यूस करते वाक्यटुर गठन होल आई हेव बीन ईटिं राइस ठीक तेनेके आई बहुवचन हबो उई उई लगत की हबो हेव बहुवचन जेहेतुके उई तु बहुवचन ओदिके की हबो हेव उई हेव बीन ईटिं राइस होल ते एबार आहिल आमार सेकेंड पर्सन कोन यू यू लगत की हबो हेव आरो हेजर हेव हबो यू हेव बीन ईटिंग राइस आरो यूर बहुवचन किंतु की यूए ओदिके की हबो यू हेव बीन ईटिंग राइस ते एबार आहिल थर्ड पर्सन ही आरो सी ओदिके ही सी थर्ड पर्सन सिंगुलर नम्बर एटु कथा मनत राखिबा सब्जेक्ट तो जदि थर्ड पर्सन सिंगुलर नम्बर होय तेन होले की हबो हेव आरो हेजर केवल हेज टु हे व्यवहार हबो हेव व्यवहार नहय ओदिके की हबो हि सी हेज तार पासत की आहिल भी नाहिल तार पिसत मेन भार्ब टुर लगत आई एन जी जि थाके ब्रैकेट इट आसे ओदिके इटर लगत आई एन जी दु थाकले दुर लगत आई एन जी बो थाकले बोर लगत आई एन जी एने को आरो उदाहरण ओदिके की हबो हि सी हेज बीन ईटिंग राइस एटु हल थर्ड पर्सन ते हि सी बहुवचन की हबो दे दे लगत किंतु की हबो जदिओ दे टु थर्ड पर्सन किंतु हि बहुवचन ओदिके इयार लगत की हबो हेव हबो दे हैव बीन ईटिंग राइस तोमालोके बुझि पाला ने प्रेजेंट परफेक्ट कन्टिन्यूअस टेन्स माने की प्रेजेंट परफेक्ट कन्टिन्यूअस टेन्स माने की जे कोनो एटा काम आगते आरम्भ हुई बर्तमान लगे जो चलि थका बुझा सीटे प्रेजेंट परफेक्ट कन्टिन्यूस टेन्स क्या है जेने धरा सन आम 2010 सन गाँव बस कर 2010 सन तो अतीत काल है ना 2010 बर्तमान लगे काम तो चलि गति के हम प्रेजेंट परफेक्ट कन्टिन्यूस गति के हम उ हेव बीन लिविंग इन दिस भिलेज सिंस 2010 ठीक तेने कोई मैं तीन घंटा धरी रामर बाबे रही आसो बा आरो बेलेग एटा उदाहरण लब पारि ठीक तेने कोई आरो एटा लवा जे लरा बिलाके तीन घंटा धरी खेली आसे तीन घंटा आगते काम तो आरम्भ होइसे आरो एतिया लके काम तो चलि आसे ओदिके एतु की हबो द बॉयज हैव बीन प्लेइंग फॉर 3 आवर्स लरा बिलाके 3 घंटा धरी पड़ी आसे अक्सरी खेली आसे ते एतिया तुमालोके प्रेजेंट परफेक्ट कन्टिन्यूअस टेन्सर गठन सम्पर्के पाला आरो एबार नेक्स्ट मैं तुमालोकक ए प्रेजेंट परफेक्ट कन्टिन्यूअस टेन्सर व्यवहार सम्पर्के भालदरे बुझाई दिम जदि एटा वाक्यत फॉर बा सिंस थोड़ी दिया थाके तेंते तार प्रेजेंट परफेक्ट कन्टिन्यूअस व्यवहार करिब लागे किंतु शर्तटो होल वाक्यटोत नो बा नॉट थाकिब नोवारिब सोआ प्रेजेंट परफेक्ट टेन्सर तो मैं तुमालोकक फॉर आरो सिंस दिसिलु होइना
তাত নিয়মটো আছিল কি যে তাত ফর বা সিন্স দিয়া থকা বাক্যত নো বা নট থাকিব লাগিব তেতিয়া তাত কি হৈছিল প্রেজেন্ট পারফেক্ট টেন্স হৈছিল তে এইবাৰ কি বালা তোমালোকে সেই একেই ফর বা সিন্স যদি বাক্যটো দিয়া থাকে তেতিয়াহলে তাত তোমালোকে কি টেন্স ব্যৱহাৰ কৰিবা প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস কিন্তু শর্তটো হল কি যে ইয়াত নো এনো নো বা নট থাকিব নোৱাৰিব গতিকে এই বস্তুটো তোমালোকে অলপ ভালদৰে বুজি চাবা যদি নো বা নট থাকে তেনেহ'লে প্ৰেজেণ্ট পাৰফেক্ট ফৰ আৰু সিন্স থকা বাক্য আৰু নো বা নট যদি নাথাকে তেনেহ'লে তাত প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ কৰিব লাগিব এতিয়া মই তোমালোকক উদাহৰণ সহকাৰে তোমালোকক বাক্যটো এই টেন্সটো মই ভালদৰে বুজাই দিছোঁ তোমালোকে চাই লোৱা উদাহৰণ দিলে তোমালোকে খুব ভালদৰে বুজি পাবা যেনে হি রিড হি রিড সিন্স দ্য মর্নিং এই বাক্যটো আমি কারেক্ট টেন্স কৰিব লাগে ব্ৰেকেটত কি দিয়া আছে রিড অর্থাৎ গোটেই বাক্যটো হল হি রিড সিন্স দ্য মর্নিং তে এই বাক্যটোত আমি এতিয়া কি টেন্স ব্যৱহাৰ কৰিম সিন্সৰ নিয়ম ফৰৰ নিয়মটো তোমালোকে আগতেও পাই আহিছা তে এবাৰ আমি কি টেন্স ব্যৱহাৰ কৰিম হি রিড সিন্স দ্য মর্নিং সিন্স দিয়া আছে গতিকে ইয়াত নো বা নট আছে নেকি চাই লোৱা নো বা নট আছে নেকি বাক্যটোত নাই গতিকে আমি ইয়াত কি টেন্স ব্যৱহাৰ কৰিব পাৰোঁ প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ গতিকে আই ইট ৰাইচক যেনেকৈ তোমালোকে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ কৰিছিলা আই হেভ বিন ইটিং ৰাইচ হৈছিল ঠিক তেনেকৈ এইবাৰ আমি কাক প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ কৰিব লাগে হি ৰিড সিন্স দ্য মৰ্ণিং ইয়াক প্ৰেজেণ্ট পাৰফেক্টলৈ পৰিৱৰ্তন কৰা প্ৰেজেণ্ট পাৰফেক্টলৈ আমি কিয় নিম যে সিন্স আছে বাক্যটো সেইকাৰণে প্ৰেজেণ্ট পাৰফেক্ট টেন্স কণ্টিনিউৱাছ টেন্স প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স গতিকে সাবজেক্ট মতে কোন আহিল হি হিটো আমাৰ কি পাৰ্চন থাৰ্ড পাৰ্চন একবচন ছিংগুলাৰ নাম্বাৰ গতিকে সাবজেক্ট থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ থাকিলে কি আহিব সূত্ৰ মতে হেজ আহিব তাৰপাছত আৰু এটা আহে কি আহে বিন আহে বিন হি হেজ বিন এতিয়া ব্ৰেকেটত কি ভাৰ্ব আছে চাই লোৱা যে ব্ৰেকেটত আমি দেখা পাইছোঁ ৰিড ভাৰ্ব আছে গতিকে ৰিড ভাৰ্বটো লিখি লোৱা কিন্তু কণ্টিনিউৱাছ মইতো তোমালোকক আগতে কৈ আহিছোঁ যে যিকোনো কণ্টিনিউৱাছত মেইন ভাৰ্বটোৰ লগত আই এন জি থাকে গতিকে ইয়াতেও কি হ'ব আই এন জি এতিয়া বাকীখিনি লিখি দিলে হ'ল হি হেজ বিন ৰিডিং সিন্স দ্য মৰ্ণিং গতিকে এই বাক্যটো কারেক্ট টেন্স কৰোঁতে আমাৰ উত্তৰটো হল হি হেজ বিন ৰিডিং সিন্স দ্য মৰ্ণিং হি ৰাতিপুৱাৰ পৰা পঢ়ি আছে ঠিক আছে এইটো সিন্সৰ নিয়ম দিলোঁ আৰু এইবাৰ মই তোমালোকক হৰৰ নিয়ম এটা উদাহৰণ এটা দিওঁ উদাহৰণ দিলে তোমালোকে ভালদৰে নিশ্চয় বুজি পাবা চাবা দে দে ৱেট দে ৱেট মি ফৰ টু আৱাৰ এইটো বাক্য দে ৱেট ৱেট মানে অপেক্ষা কৰা দে ৱেট মি ফৰ টু আৱাৰ্ছ গতিকে আমাৰ নিয়মৰ শব্দ ইয়াত কি দিয়া আছে চাই লোৱা আমি দেখা পালোঁ ইয়াত ফৰ দিয়া আছে যিহেতুকে বাক্যটোত নো বা নট নাই অৰ্থাৎ বাক্যটো এফাৰ্মেটিভ এইটো এটা এফাৰ্মেটিভ বাক্য যিহেতুকে নো বা নট নাই গতিকে আমি ইয়াত কি টেন্স ব্যৱহাৰ কৰিম প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ এতিয়া পৰা উত্তৰটো ছাবজেক্ট মতে কি আহিল দে আহিল ছাবজেক্টৰ পিছত কি আহিব ছাবজেক্টৰ পিছত কি আহে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছত হেভ বা হেজ আহে
গতিকে দেৰ লগত কি হ'ব যেতুকে দেটো বহুবচন হ্যাভ আহিল দে হ্যাভ তাৰ পাছত কি আহিব বিন আহিব তাৰ পিছত মেইন ভার্ব মেইন ভার্ব ব্রেকেটত কোন দিয়া আছে ওয়েট ওয়েট কো লিখিলো কিন্তু যেতুকে কন্টিনিউয়াস কন্টিনিউয়াস মানে কি মেইন ভার্বৰ লগত আই এন জি গতিকে ওয়েটৰ লগত কি যোগ হ'ব ওয়েটিং They have been waiting me for 2 hours. যে সিহঁতে মোক দুঘণ্টা ধৰি অপেক্ষা কৰি আছে তে তোমালোকে এই বাক্য দুটা পালা নিশ্চয় পৰাৰ চিংশৰ নিয়মটো তোমালোকে বুজি পালা কিন্তু ছাত্ৰ ছাত্ৰীসকল এটা কথা আছে এই নিয়মটোত অলপ ব্যতিক্ৰম আছে দুটামান ভাৰ্বৰ ক্ষেত্ৰত এই নিয়মটো প্ৰযোজ্য নহয় গতিকে এই নিয়মটোৰ ব্যতিক্ৰমখিনি মই তোমালোকক একেলগে ভালদৰে দি যাওঁ গতিকে তোমালোকে ভালদৰে বস্তুটো চাই ল'বা এতিয়া মই ব্যতিক্ৰম নিয়মটো মই তোমালোকক দি দিম ব্যতিক্ৰম নিয়মটো হ'ল যে বাক্যটোত যদি বি চি নো হিয়াৰ লিভ পাস আদি ভাৰ্বসমূহ দিয়া থাকে তেন্তে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ সলনি তোমালোকে তাত কি টেন্স ব্যৱহাৰ কৰিব লাগিব প্ৰেজেণ্ট পাৰফেক্ট টেন্সহে ব্যৱহাৰ কৰিব লাগিব তে ইয়াৰ কাৰণটো হ'ল কি যে বি চি নো হিয়াৰ বা পাস বা লিভ এল ই এ ভি ই লিভ মানে হ'ল এৰা এই ভাৰ্বকেইটাক নন কনক্লুজিভ ভাৰ্ব বুলি কোৱা হয় আৰু আছে বহুত তেনেকুৱা ভাৰ্ব তোমালোকে পিছত সময়ৰ গতিত তোমালোকে সেইবিলাক পাবা যেতিয়া জ্ঞানৰ পৰিসৰ বাঢ়ি যাব তোমালোকে নিজে নিজে গম পাবা খাদ্যে তোমালোকে এইকেইটা মনত ৰাখিলে হ'ল পৰীক্ষাত এইবিলাক ভাৰ বেছিকৈ আহে গতিকে এইকেইটা ভাৰ্বে মই দিছোঁ তে মই নিয়মটো দিছিলোঁ যে ফৰ বা চিন্স থকা বাক্যত যদি নো বা নট নাথাকে তেন্তে তাত প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ হয় কিন্তু কিছুমান ভাৰ যেনে নো বি চি হিয়াৰ পাছ লিভ লাভ এনেকুৱা ভাৱ থাকিলে তাত প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স নহয় কাৰণ কিয় সিহঁতক কণ্টিনিউৱাছ টেন্সত ব্যৱহাৰ কৰিব নোৱাৰি যিহেতুকে নোৱাৰি আমিতো কাৰেক্ট টেন্স কৰিব লাগিব গতিকে এটা চোৱা আই নো হিম ফৰ 10 ইয়াৰ্চ এই বাক্যটোক আমি কাৰেক্ট টেন্স কৰিব লাগিলে যিহেতুকে ফৰ আছিল নো বা নট নাই আগৰ নিয়মটো মোৰ কথাটো কৈছোঁ মই যিহেতুকে নো বা নট নাই কিন্তু ফৰ বা চিন্স দিয়া আছে আচলতে হ'ব লাগে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ গতিকে সেইমতে হ'ব লাগে আই হেভ বিন নোইং হিম ফৰ 10 ইয়াৰ্চ এইটো হ'ব লাগে কিন্তু এইটো লিখিলে তোমালোকৰ বাক্যটো নহ'ব কাৰণ কিয় নো ভাৰ্বৰ লগত কেতিয়াও কোনোদিন আই এন জি যোগ নহয় নো ভাৰ্বৰ লগত আই এন জি বা এই ভাৰ্বকেইটাৰ লগত আই এন জি যোগ হয় কেতিয়া হয় তোমালোকে চেণ্টেন্স কম্বাইনত সেই বস্তুটো পাবা জিৰাণ্ড বা প্ৰেজেণ্ট পাৰ্টিচিপল হিচাপে ব্যৱহাৰ হ'লে সেই বস্তুটো ব্যৱহাৰ হয় আই এন জি যোগ হয় কিন্তু কাৰেক্ট টেন্সত তোমালোকে বি চি আৰু নো বা হেয়াৰ বা লিভ বা পাছৰ লগত কেতিয়াও আই এন জি যোগ নকৰিবা তে এই বাক্যটো আমি কি কৰিম এতিয়া যিহেতুকে নো ভাৰ্বটো আছে আমাৰ ব্ৰেকেটত আমি ইয়াক কি টেন্সলৈ পৰিৱৰ্তন কৰিম প্ৰেজেণ্ট পাৰ্ফেক্ট প্ৰেজেণ্ট পাৰ্ফেক্টৰ গঠনটো ইয়াত ভৰাই দিয়া ছাবজেক্ট মতে আই আহে আইৰ পিছত কি হ'ব প্ৰেজেণ্ট পাৰ্ফেক্টত হেভ বা হেজ আহে যিহেতু আইৰ লগত কি হ'ব হেভ হ'ব আই হেভ তাৰপিছত প্ৰেজেণ্ট পাৰ্ফেক্টত কি হয় মেইন ভাৰ্বটো থাৰ্ড ফৰ্ম আই হেভ নন তাৰপিছত বাকীখিনি লিখি দিয়া হিম ফৰ 10 ইয়াৰ্চ তে এইটো হ'ল তাৰপিছত আৰু এটা মই উদাহৰণ দিছোঁ তোমালোকক সেই উদাহৰণটো দিলেই তোমালোকে ভালদৰে বুজি পাবা পৰীক্ষকবিলাকে খুব টেকনিক কৰি প্ৰশ্নবিলাক কাটে গতিকে এটা চাবা দে বি হিয়াৰ চিন্স 2010 এইটো এটা বাক্য কাৰেক্ট টেন্স অহা বুলি পৰীক্ষাত অহা বুলি ভাবি লোৱা দে বি হিয়াৰ চিন্স 2010 এই বাক্যটোক আমি কাৰেক্ট টেন্স কৰিব লাগে তে এই বাক্যটো আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত লিখিব পাৰিম জানো নোৱাৰোঁ যদিও চিন্স দিয়া আছে আমি ইয়াক প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ কৰিব নোৱাৰোঁ তে যিহেতুকে বিৰ লগত আই এন জি যোগ নহয় প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছৰ সলনি আমি কি টেন্স ব্যৱহাৰ কৰিম ইয়াক প্ৰেজেণ্ট
পারফেক্ট টেন্স থাকিবনে মনত গতিকে কারেক্ট টেন্স করিলে আমাৰ হ'ব কি দে হ্যাভ প্রেজেন্ট পারফেক্টত হ্যাভ বা হ্যাজ আহে তাৰ পিছত মেইন ভার্বটো ব্ৰেকেটত যিটো মেইন ভার্ব সেইটো থার্ড ফর্ম হয় গতিকে বিৰ থার্ড ফর্ম কি হ'ব দে হ্যাভ বিন হিয়ার সিন্স 2010 সোয়া একে ফরেরো সিন্স থাকা বাক্য নট নাথাকিলে প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স হয় আগতে পাইছ আর এই মাত্র তোমালোকক মই কি দিলো সেই একে ফর আর সিন্স থাকা বাক্য নট নাই অথচ কিন্তু কারেক্ট টেন্স করতে কি হল প্রেজেন্ট পারফেক্ট কন্টিনিউয়াসর সলনি প্রেজেন্ট পারফেক্ট টেন্স হে ব্যবহার হল ইয়ার কারণটো হল কি যে বি সি নো হিয়ার লিড লাভ পাস এই ভার্ববিলাকক কেতিয়াও কন্টিনিউয়াস টেন্সত ব্যবহার করিব নোৱাৰি চোৱা পরীক্ষকবিলাকে এই ক্রিটিক্যাল প্রশ্নবিলাকে তোমালোকৰ কাটিব গতিকে ভালদরে বস্তুখিনি চাই লবা তোমালোকে টেনশন লবলগা একো নাই ভালকে বস্তুখিনি চালে সেইখিনি আর তোমালোকে পারিবা কেবল মনত রাখিবা পরীক্ষকবিলাক অর্থাৎ প্রশ্ন কাটোতা মানুহবিলাক টিচারবিলাক যেনেকুৱা টেকনিক করে কাটে গতিকে তোমালোকে সেই টেকনিকটো আয়ত্ত কৰিব লাগিব তোমালোকে টেনশন লবলগা একো নাই টেনশন লেনেকা নেহি টেনশন দেনেকা গতিকে কথাটো মনত রাখিবা হবনে আচ্ছা যে নহক বাৰু তোমালোকে প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স সম্পর্কে গম পালা ওয়া ক্লাসত মই তোমালোকক পাস্ট ইনডেফিনিট টেন্স সম্পর্কে ডিটেলস আলোচনা করিম পাস্ট টেন্সৰ গোটেইকেইটা ভাগ আলোচনা করিম তে এতিয়া তোমালোকে আগতে মই তোমালোকক কৈছোঁ যে মোৰ এই বিনাপানী ইংলিছ গ্ৰামাৰখন ক্লাস 8 9 10 11 12 লৈকে মইয়ে লিখা গতিকে তোমালোকে এই গ্রামারখন চাবা পানবজারত অশোক প্রকাশন বান্ধব এম আর অমর জ্যোতি এই বহুত কেইখন দোকানত তোমালোকে পাবা যদি ভাল পোৱা চাবা আর মোৰ বিশ্বাস গোটেইখিনি বস্তু ইয়াৰ ডিটেইলস দিয়া আছে গতিকে ভালদরে চালে তোমালোকে বহুত উপকৃত হবা তে এতিয়া তোমালোকে মোৰ এই ভিডিও কেইটাটো চালাই চাই তোমালোকৰ নিশ্চয় ভাল লাগিছে আৰু যদি সঁচাকৈ তোমালোকৰ ভাল লাগিছে তেনহলে তোমালোকে এই ভিডিওবিলাক তোমালোকৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা লাইক কৰিবা কমেণ্ট কৰিবা আৰু লগতে ছাবস্ক্রাইব কৰিবলৈ কিন্তু নাপাহৰিবা হ'ব থেংক ইউ